ৰাজনৈতিকভাৱে হওক বা সামাজিকভাৱে কিছু কিছু ঠাইত আমি মানুহৰতে যেহেতু কথা পাতোঁ, মানুহৰ পৰাও ধৰক আমি শুনো যে খুব কম দিনত প্ৰমোদ বড়ো অহংকাৰী হৈছে বা প্ৰমোদ বড়ো সাধাৰণ লোকৰ লগত কথা নাপাতে, ৰাইজৰ মাজৰ পৰা ক'ৰবাত নহয় ক'ৰবাত এই ইমান ব্যস্ততাৰ কাৰণে আঁতৰি গৈছে নেকি বা ৰাইজৰ লগত যিটো সম্বন্ধ থাকিব লাগে সেয়া আপোনাৰ নোহোৱা হৈছে নেকি ৰাইজৰ এই অভিযোগ? নাই, নিশ্চয় তেনেকুৱা কথাবিলাক আহিব। যেতিয়া চৰকাৰত অহা নাছিলোঁ তেতিয়া এজন সাধাৰণ এক্টিভিষ্ট হিচাপে 24 ঘণ্টা ঘূৰি ফুৰিছিলোঁ, কাম কৰিছিলোঁ, মানে আছিলোঁ। এতিয়া চৰকাৰত অহাৰ লগে লগে এজেণ্ডাটো বহুত সলনি হৈ গৈছে, কাৰণ কালি চৰকাৰে কাম কৰিব নোৱাৰিলেও ছেম মানুহে ক'ব যে চৰকাৰে একো কৰিব পৰা নাই। তো সেইকাৰণে নিশ্চয় অলপ সময় লাগিব, যিটো সময়টো মানে আমাৰ কাৰণে চিন্তা কৰাৰ কাৰণে পলিচি বনোৱাৰ কাৰণে লাগিব, আৰু সেইখিনি সময়ত হয়তো কাকবা সময় দিব নোৱাৰাৰ কাৰণে এনেকুৱা কৈছে। আৰু এইটো মানে মই বেলেগৰ বহুতৰ ক্ষেত্ৰত দেখিবলৈ পাইছোঁ, নতুন নতুন কোনোবা কেতিয়াবা যদি তেনেকুৱা লিডাৰশ্বিপত আহে, চবৰে ক্ষেত্ৰত নহয় বহুতৰ ক্ষেত্ৰত তেনেকুৱা কুৱেশ্যনছবিলাক আনে। চ' এই ক্ষেত্ৰত হয়তো ময়ো তেনেকুৱা এটা বিচাৰ হৈছে মোৰ ওপৰতো ৰাইজৰ, বাট অনেষ্টলি স্পিকিং মোৰ কোনো ইণ্টেনশ্যন নাই, খালি মই প্ৰায়ৰিটি কৰি আছোঁ যে আজিৰ কাৰণে কোনটো প্ৰায়ৰিটি। চ' আজি যদি মোৰ প্ৰায়ৰিটিটো গভৰ্ণমেণ্ট পলিচি বনোৱা, ইয়াত যদি কোনোবা মানুহ আহে যিটো নেকি এই প্ৰায়ৰিটিৰ লগত লিংক নাই, তেতিয়াতো মই তেখেতক সময় দিব নোৱাৰিম, তেখেতৰ কথাটো শুনিব নোৱাৰিম মই। চ' প্ৰায়ৰিটিটো আমি ল'ব লাগিব, আৰু 5 বছৰে সময় ইয়াত, আপুনি ইমান বছৰৰ গেপটো ফিল আপ কৰিবৰ কাৰণে চেলেঞ্জ কৰিব লাগিব। যদি কাম নকৰে ময়ো ঘূৰি ফুৰিব পাৰোঁ, চবৰ লগতো বিভিন্ন কিটা কথা কৰিব পাৰোঁ। এতিয়া যিখিনি পাৰোঁতো ঘূৰিছোঁৱে, আৰু বাকীখিনি যিটো আছে সেইখিনি লগো পাইছোঁ, এনেকুৱা নহয় কি লগ পোৱা নাই। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া 2টা বজালৈকে কাম কৰি আছে, 3টা বজালৈকে ৰাতিপুৱা কাম কৰি আছে, আমিও চেষ্টা কৰিছোঁ যে কমচে কম নহ'লেও 12টালৈকে লগ কৰিব লাগে, আৰু এতিয়ালৈকে 12টাত কোনোবা আহিলেও মই লগ কৰোঁ। ইভেন বহুত মানুহ আহে যিয়ে নেকি কোনো এপইণ্টমেণ্ট বা ইন এডভান্স ফোন কৰা নাহে, তেনেকুৱা হ'লেও লগ কৰোঁ যদি মানুহ আহে। তাৰপিছতো যদি কোনোবাই যদি ভাবিছে এইটো অন মানে তেখেতৰ ওপৰত ডিপেণ্ড কৰিব। কিন্তু আপোনাৰ অহংকাৰ হোৱা নাই? মই কৰিব বিচৰা নাই, মোক নিজকে অহংকাৰী কৰিব বিচৰা নাই, কাৰণ মই জানো যে পাৱাৰটো কিমান দিন থাকে মানুহৰ। চ' পাৱাৰটোতো ৰাইজেহে দিছে, কালি ৰাইজে লৈ ল'ব পাৰে পাৱাৰটো, তাৰপিছতো মই সাধাৰণ মানুহ হয়তো থাকিবই লাগিব। সেইকাৰণে সকলোৰে লগত কথা পাতিছোঁ, আপুনি মোৰ লগত ঘূৰি থাকিলে 1 সপ্তাহমান গম পাব যে মই কাক ৰিগাৰ্ড কৰিছোঁ, কাক ডিছৰিগাৰ্ড কৰিছোঁ। কিন্তু এতিয়া 100 জন মানুহৰ নীডটো একে, যেতিয়া কোনোবা নাপায়, এতিয়া মোৰ ধৰি লওক PWDত 50 কোটি, কিন্তু মোক লাগে মানে 5000 কোটি ৰাস্তা, মই ক'ৰ পৰা দিব পাৰিম? সেইটোৰ কাৰণে সময় ল'ব লাগিব, কাম কৰিব লাগিব। এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া গুড উইল প্ৰজেক্ট দিছে, কিবা দিছে, এইবিলাক ইমপ্লিমেণ্ট কৰি আছোঁ লাহে লাহে কৈ। চ' তেনেকুৱা মানুহবিলাকৰ বেলেগৰ এছপিৰেশ্যন, বেলেগৰ উইচটো বেলেগ, তো তাত এনেকুৱা কথাবিলাক আহিব পাৰে। বাট মানসিকভাৱে মই তেনেকুৱা কোনো মানুহৰ লগত দূৰত থকা বা অহংকাৰী হোৱা বা কিবা হোৱা এনেকুৱা কথাবিলাক মই আনিব বিচৰা নাই, আৰু মই ঈশ্বৰক সেইটোৱে প্ৰাৰ্থনা কৰিছোঁ যাতে মোক এনেকুৱা হ'বলৈ নিদিয়ে, অহংকাৰী হ'বলৈ আপোনাক যাতে নিদিয়ে। নট অনলি অহংকাৰী, মানে ইগন'ৰেণ্ট বা ইৰেচপনচিবল যাতে মই নহওঁ, অলপ ৰেচপনচিবিলিটিটো ল'ব পৰা হয়। সেইকাৰণে কেতিয়াবা কেতিয়াবা মানসিকভাৱে ময়ো বহুত কেতিয়াবা অলপ ফ্ৰাষ্ট্ৰেশ্যন হৈ যাওঁ কিছুমান পৰিৱেশবিলাক দেখি। কেতিয়াবা দেখিলেও কোনোবা মানুহ হস্পিটেলত আছে, ই মানে বহুত পইচা লাগে, 3 লাখ টকা হ'ল হস্পিটেলত বিল, এইটো দিব পৰা নাই, কিন্তু ক'ৰ পৰা দিম?